হাই ফ্ৰেণ্ডছ কি খবৰ সকলোৰে আৰু চাৰি পাঁচ মাহেই হ'ল প্ৰায় ভিডিঅ' দিব পৰা নাই আচলতে আজি ভিডিঅ'টো বনালোঁ এই কাৰণে মোৰ চাৰি পাঁচ মাহৰ বেছি হৈ গ'ল বাৰু ভিডিঅ' নিদিয়া আৰু আপোনালোকে জানেই চাগে এটা চেনেলত যদি ছমাহৰ বেছি দিন মানে এক্টিভ থকা নাযায় তেতিয়াহ'লে মনিটাইজেশ্যন ডিচএবল হৈ যাব পাৰে ত' সেইকাৰণে জানেই আপোনালোকে কিমান কষ্ট হয় এটা চেনেল মনিটাইজ কৰোঁতে সেইকাৰণে বোলো কোনেও ইচ্ছা নকৰিব যে এটা চেনেল এনেকৈ বৰবাদ হৈ যাওক ময়ো নকৰোঁ সেইকাৰণে বোলো এক্টিভ ৰখাৰ কাৰণে এটা ভিডিঅ' বনাওঁ আজি আৰু এতিয়া বাৰু ক'তো যাব পৰা নাই ফুৰিব সেইকাৰণে ব্লগিং কৰিব পৰা নাই ক'তো যাব পৰা নাই মানে ইফাল সিফালটো গৈয়ে আছোঁ কিন্তু এনেকৈ ব্লগিং কৰিব পৰা ভাল জেগাত যোৱা নাই কাৰণে মই ব্লগিং কৰা নাই আচলতে আৰু কিছুমানে সুধি আছে ভিডিঅ' কিয় দিয়া নাই কি কৰি আছা বৰ্তমান ত' ধীৰাজ আৰু মই বৰ্তমান অপচন ট্ৰেডিঙত লাগি আছোঁ সেইকাৰণে সময় মিলাব পৰা নাই আচলতে দুফালে একেলগে মনোযোগ দিব নোৱাৰি কোনোফালেও নহয় সেইকাৰণে ভাবিছোঁ এটাতে লাগোঁ ভালদৰে পাছলৈকে ইউটিউবতো লাগিম মানে ইউটিউব চেনেলটোৰ প্ৰতিও মোহ লাগি যায় মাজে মাজে তেতিয়া অলপ ভবা যায় যে ভিডিঅ' বনাব লাগে তাৰপিছত আকৌ কামত লাগি গ'লে ইফালে পাহৰি যোৱা যায় সেইটোৱে হৈছে প্ৰব্লেমটো তথাপিও ক'তবাই গ'লে ব্লগিং কৰিম মই সেই আশাতে চেনেলটো ৰাখি থৈ দিছোঁ আৰু মই ভাবিছোঁ কিবা কণ্টেণ্ট দিয়া ষ্টাৰ্ট দিওঁৱেই নেকি যেতিয়া সময় পাওঁ মাজে মাজে ভাবিম বাৰু কি কণ্টেণ্ট দিয়া যায় কি কণ্টেণ্ট বনালে ভাল হ'ব কাৰণ চেনেলটো এক্টিভ ৰখাটো বহুত বেছি দৰকাৰী পাছত হ'লেওতো চেনেলটো চলাম বুলি ভাবিছোঁ সেইকাৰণে হাণ্ড্ৰেড কে কৰি পেলাই এৰিলোঁ এতিয়া ভাবিছোঁ হাণ্ড্ৰেড কেটো হৈ আছে পিছলৈকে আকৌ চলাম সেইকাৰণে এৰি পেলাই ট্ৰেডিঙত লাগিলোঁ আৰু এতিয়া চাওক ক'ত বহি আছোঁ আজি অকণমান ওলাই আহিছোঁ নদীৰ পাৰৰ ফালে কাৰণ ইমান গৰম দিছে ন ইয়াত বহি বহুত ভাল লাগিছে বহুত টাইম হ'লে আমি বহি থকা আৰু এতিয়া বেলি ডুবিকলা বেলি ডুবিকল একদম নদীৰ পাৰত বহি আছোঁ বাই বাই ঘৰত যাওঁ আৰু এতিয়া আন্ধাৰ হ'ব বাই বাইদি ভালকৈ মুখত নাথাকে অঁ বাই বাই